আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' ফ্ৰেণ্ডছ, সোমাক ইয়াতে কুৱেশ্যন সুধি আছে। ৰাইট দ্য এডিটিভ ইনভাৰ্ছ অফ দি ফলোয়িং, দেট ইজ -5/9। চ' এইটো আমাৰ এডিটিভ ইনভাৰ্ছটো ওলাব দিছে, ঠিক আছে? ত' আমি প্ৰথম আমি কনচেপ্টটো বুজি ল'ম এডিটিভ ইনভাৰ্ছ। চ' এডিটিভ ইনভাৰ্ছ মানে কি? ধৰক আমাৰ ওচৰত এটা নাম্বাৰ আছে এ। চ' এডিটিভ ইনভাৰ্ছ মানে এৰ লগত আমি কি এড কৰিলে আনচাৰ আমি জিৰ' পাম। ধৰক আমি বি এড কৰিলোঁ, আনচাৰ জিৰ' পালোঁ, ঠিক আছে? মানে আমি কি লিখিব পাৰি? A is equal to minus B. So B to whole additive inverse of to use kori. I'm question to solve kori. So amar question ki diya se -5/9. No. So additive inverse of -5/9 is ki hobo? So -5 logot amar ami ki add korile answer ami জিৰ' পাম। চ' -5 লগত 5/9 এড কৰিলে আমি আনচাৰ জিৰ' পাম। তাৰমানে কি? তাৰমানে আমাৰ এডিটিভ ইনভাৰ্ছ অফ -5/9 কিমান পালোঁ? 5/9 হ'ব, ঠিক আছে? এইটো হ'ল আমাৰ ৰিকোৱাৰ্ড চলিউশ্যন টু দিছ কুৱেশ্যন। থেংক ইউ ফৰ লিছনিং।